ভাই লক্ষ্মণ দাদা পূর্ণ করে অভিলাষ মাতৃকৈকের পিতৃহত্য রক্ষার নিমিত্তে ত্যাগ করে রাজসিংহা হেলা রঙে আবৰিল বনবাসী তাপক জীৱন লগত সাৰথি কৰি জনক দুহিতা সীতা দাদা আৰু তুমি সদৰ লক্ষ্মণ পঞ্চৱতী বনৰ মাজত আনন্দেৰে অতদিনে জাপিলো জীৱন কিন্তু দাদা নিয়তিৰ কি যে পৰীক্ষা অকালতে কাঢ়ি নিলে মোৰ বুকুৰ মানিক দাদা সীতা সীতা ক'ত আছা তুমি দাদা জটায়ুৰ মুখে শুনি জানকী শৰণৰ বাতৰি শাখাৰ ৰেগনি এটি আহে মনলৈ কি জানিবা বাৰ্তা পাম কি জানিবা লগ পাম দেৱী জানকীৰ ভাই দাদা হতাশাক নিদিবা প্ৰশ্ৰয় মহাকাশত উদিত ভাস্কৰ তথাপিতো ইমান আন্ধাৰ গহীন অৰণ্য ভূমি নাই পাৰাপাৰ বনচৰ হিংসক জন্তুগণে দাদা চতুৰ্দিশে কৰে বিচৰণ তাৰোপৰি পথ দুৱাৰ ৰুদ্ধ কৰে ৰক্ষকীয়ে দাদা বিপদৰ এনে সন্ধিক্ষণ আহে যদি মনলৈ হতাশা তোমাৰ কেনেদৰে থাকিব শ্ৰীৰাম দাদা ভাই আয়ুমুখী ৰাক্ষসীক কৰোঁতে নিধন পৰিছিল মনতো মোৰ দেৱী জানকীলৈ কাৰোবাৰ পত্নীহাৰা অভগা স্বামীয়ে লগত অনুজ লৈ বনে বনে কৰিছে বিহাৰ আৰু তেনেদৰে কাৰোবাৰ লক্ষ্য কন্যাৰ নাক কাণ কাটি কৰিলো লাঞ্ছনা তেনেদৰে দাদা তেনেদৰে দেৱীৰূপী জানকীক মোৰ ৰাৱণে কৰে বুলি লাঞ্ছনা হতাশাতে ভাগি পৰো মই লক্ষ্মণ দাদা ৰাম মই ধনুভংগ কৰি লভিলো সীতা দাদা আৰু সেই সীতাৰ কাৰণে পৰশুৰামৰ স্বৰ্গ পথ মই কৰিলো ছেদন দাদা ৰাৱণ অনাৰ্যৰে আৰ্যসী দেৱতা গন্ধৰ্ব কিম্বা মানৱ ৰাক্ষস দাদা কি কুলত জন্ম লবি আচুৰ্যে দুখী ইক্ষাক বংশ দাদা নহয় লক্ষ্মণ আকাশ পাতাল আৰু জনাৰণ্য কিম্বা বিশাল অৰণ্য হলো স্বৰ্গলোক জীৱ জন্তু পশু পক্ষী সকলোকে পুৰি ছাই কৰি দিওঁ সেই অগ্নিতেই শেষ হওক সেই নাম দুৰ্দান্ত ৰাৱণ শেষ হওক জনক দুহিতা আৰু ভস্ম হৈ যাওঁ আমি শ্ৰীৰাম লক্ষ্মণ দাদা খগত অস্থিৰ হৈ নচলাবা এই শ্যামল ধৰণী নকৰিবা দাদা নকৰিবা ধ্বংসতি জগত সীতা যদি হৈছে লাঞ্ছিতা অসম্ভৱ ৰাৱণ সাধ্য নাই ৰাৱণৰ
সাধ্য নাই জগতৰ জীৱ সমস্তৰ পাপ ভাবে জানকীৰ যাব চকুলৈ আৰু দাদা চাই যদি কোনোবাই সীতাৰ সতীত্ব হবে ভস্ম হ'ব সেই মুহূৰ্ততে। দাদা জটায়ুৱে কৰিছে ইংগিত, এই বন আমি কৰোঁ অতিক্ৰম, বনৰ পশু পক্ষী গণেই হ'ব আমাৰ পথৰ সাৰথি। বলা ভাই, বলা দাদা।